Hello everyone, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ট্ৰেইন উইথ ব্ৰেইনলৈ। আজি আমি আসাম পুলিচ জেল ৱাৰ্ডাৰ আৰু আসাম পুলিচৰ বিভিন্ন ধৰণৰ নিযুক্তি পৰীক্ষাত আহিবলগীয়া গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ ডিসকাস কৰিম। স্কিপ নকৰাকৈ ভিডিওটো শেষলৈ চাই থাকিব। ফাৰ্স্ট কোৱেশ্চন, which state is the largest producer of rice in India? কোনখন ৰাজ্য ভাৰতৰ সৰ্ববৃহৎ চাউলৰ উৎপাদক? The correct answer is option A, West Bengal. West Bengal হৈছে ভাৰতৰ সৰ্ববৃহৎ চাউলৰ উৎপাদক। আৰু অপশন সি দিয়া কৰ্ণাটক হৈছে ভাৰতৰ সৰ্ববৃহৎ কফিৰ উৎপাদক। আৰু মধ্যপ্ৰদেশ হৈছে ভাৰতৰ সৰ্ববৃহৎ সয়াবিনৰ উৎপাদক। নেক্সট কোৱেশ্চন, দ্য ফাৰ্ষ্ট এছামিজ লেংগুৱেজ মেগাজিন অৰুণোদয় ৱাজ পাব্লিছ ফ্ৰম। প্ৰথমখন অসমীয়া ভাষাৰ আলোচনী অৰুণোদয় ক'ত প্ৰকাশিত হৈছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশন সি, শিৱসাগৰ। প্ৰথমখন অসমীয়া ভাষাৰ মেগাজিন অৰুণোদয় শিৱসাগৰৰ পৰা প্ৰকাশিত হৈছিল। নেক্সট কুৱেশ্যন, বাই পপুলেশ্যন আসাম ইজ ডেছ লাৰ্জেষ্ট ষ্টেট অফ ইণ্ডিয়া। জনসংখ্যা অনুসৰি অসম হৈছে ভাৰতৰ ডেছ সৰ্ববৃহৎ ৰাজ্য? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি, 17th। জনসংখ্যা অনুসৰি অসম হৈছে ভাৰতৰ 17তম সৰ্ববৃহৎ ৰাজ্য। নেক্সট কুৱেশ্যন, which one is the second most populous city in Assam? অসমৰ দ্বিতীয়খন সৰ্বাধিক জনবহুল চহৰ কোনখন? The correct answer is option C, শিলচৰ। অসমৰ দ্বিতীয়খন সৰ্বাধিক জনবহুল চহৰ হৈছে শিলচৰ। আৰু আপোনালোকে প্ৰথমখন জনবহুল চহৰ কোনখন আপোনালোকে কমেণ্টত জনাবচোন। নেক্সট কুৱেশ্যন, প্ৰেছিডেণ্ট অফ ইণ্ডিয়া কেন ফৰৱাৰ্ড হিজ ৰেজিগনেশ্যন টু ৱম। ভাৰতৰ ৰাষ্ট্ৰপতিয়ে তেওঁৰ পদত্যাগ কলৈ প্ৰেৰণ কৰে? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি, ভাইচ প্ৰেছিডেণ্ট। ভাৰতৰ ৰাষ্ট্ৰপতিয়ে তেওঁৰ পদত্যাগ ভাইচ প্ৰেছিডেণ্ট বা উপৰাষ্ট্ৰপতিলৈ প্ৰেৰণ কৰে। আৰু উপৰাষ্ট্ৰপতিয়ে ৰেজিগনেশ্যন প্ৰেছিডেণ্টলৈ প্ৰেৰণ কৰে। নেক্সট কুৱেশ্যন, হু ডিজাইন তাজমহল? তাজমহল কোনে ডিজাইন কৰিছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি, উস্তাদ আহমদ লাহোৰী। তাজমহল উস্তাদ আহমদ লাহোৰীয়ে ডিজাইন কৰিছিল। আৰু আবুল ফজলে এখন কিতাপ লিখিছিল আকবৰনামা। আকবৰনামাৰ লিখক হৈছে আবুল ফজল। আৰু মল্লিক মোহাম্মদ জয়েচি এখন কিতাপ লিখিছিল পদ্মাৱত। নেক্সট কুৱেশ্যন, which layer of stratosphere is free from clouds? বায়ুমণ্ডলৰ কোনটো স্তৰ মেঘৰ পৰা মুক্ত? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি, ষ্ট্ৰেটোস্ফিয়াৰ। বায়ুমণ্ডলৰ ষ্ট্ৰেটোস্ফিয়াৰ স্তৰটো মেঘৰ পৰা মুক্ত। আৰু ষ্ট্ৰেটোস্ফিয়াৰতে অজন স্তৰ আছে আমাৰ। আৰু এই অজন স্তৰে অতি বেগুনীয়া ৰশ্মি শোষণ কৰি লয়, পৃথিৱীলৈ আহিব নিদিয়ে। আৰু অজন স্তৰ ছিদ্ৰ বা হোল হোৱাৰ মুখ্য গেছটো হৈছে CFC। CFC ফুল ফৰ্ম হ'ল ক্লৰ'ফ্ল'ৰ'কাৰ্বন। নেক্সট কুৱেশ্যন, অশ্বক্লান্ত টেম্পল বিল্ড বাই শিৱসিংহ ইজ লোকেটেড ইন। শিৱসিংহৰ দ্বাৰা নিৰ্মিত অশ্বক্লান্ত মন্দিৰ ক'ত অৱস্থিত? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, নৰ্থ গুৱাহাটী। শিৱসিংহৰ দ্বাৰা নিৰ্মিত অশ্বক্লান্ত মন্দিৰ উত্তৰ গুৱাহাটীত অৱস্থিত। নেক্সট কুৱেশ্যন, ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ স্প্লিট ফৰ দ্য ফাৰ্ষ্ট টাইম ইন ইটছ ছেশ্যন এট। ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথমবাৰৰ বাবে ক'ত বিভক্ত হৈছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, চুৰাট। ভাৰতীয় জাতীয় কংগ্ৰেছৰ চুৰাট ছেশ্যনত প্ৰথমবাৰৰ বাবে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ বিভক্ত হৈছিল। মডাৰেষ্ট আৰু এক্সট্ৰিমিষ্ট দুটা গ্ৰুপত বিভক্ত হৈ গৈছিল। আৰু চুৰাট ছেশ্যনটো কেতিয়া হৈছিল? 1907 চনত। নেক্সট কুৱেশ্যন, হু ফাউণ্ডেড দ্য সাবৰমতী আশ্ৰম? সবৰমতী আশ্ৰমৰ প্ৰতিষ্ঠাপক কোন? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি, মহাত্মা গান্ধী। সবৰমতী আশ্ৰমৰ প্ৰতিষ্ঠাপক হ'ল মহাত্মা গান্ধী। আৰু অপশ্যন এ দিয়া ৰবীন্দ্ৰনাথ টেগৰ। ৰবীন্দ্ৰনাথ টেগৰে কিমান চনত নবেল পাইছিল? 1913 চনত। কিহৰ বাবে পাইছিল? গীতাঞ্জলি নামৰ পুস্তকৰ কাৰণে। গীতাঞ্জলি নামৰ পুস্তকৰ কাৰণে। আৰু ব্ৰিটিছ চৰকাৰে তেওঁক কি উপাধি দিছিল ৰবীন্দ্ৰনাথ টেগৰক? নাইটহুড। আৰু ৰবীন্দ্ৰনাথ টেগৰে মহাত্মা গান্ধীক মহাত্মা উপাধিটো দিছিল।
আৰু মহাত্মা গান্ধীয়ে ৰবীন্দ্ৰনাথ টেগৰক গুৰুদেৱ উপাধি দিছিল আৰু মহাত্মা গান্ধীক ব্ৰিটিছ চৰকাৰে কেশৰী হিন্দ টাইটেল দিছিল নেক্সট কুৱেশ্যন দ্য ড্ৰায়েষ্ট এৰিয়া অফ দ্য আৰ্থ ইজ পৃথিৱীৰ আটাইতকৈ শুকান এলেকা হৈছে দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ আটাকামা ডিজাৰ্ট পৃথিৱীৰ আটাইতকৈ শুকান এলেকা হৈছে আটাকামা ডিজাৰ্ট আৰু এইটো ক'ত অৱস্থিত সাউথ আমেৰিকাত অৱস্থিত আৰু থৰ ডিজাৰ্ট আমাৰ ইণ্ডিয়াৰ ৰাজস্থানত আমাৰ নেক্সট কুৱেশ্যন গোৱা চিটুৱেটেড নিয়াৰ উইচ ৰিভাৰ গোৱা কোন নদীৰ পাৰত অৱস্থিত দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি মাণ্ডৱী গোৱা মাণ্ডৱী নদীৰ পাৰত অৱস্থিত আৰু গোদাৱৰী পাৰত কি চহৰ অৱস্থিত নাছিক চহৰখন গোদাৱৰী নদীৰ পাৰত অৱস্থিত আৰু ব্ৰহ্মপুত্ৰৰ পাৰত অৱস্থিত গুৱাহাটী আৰু ডিব্ৰুগড় চহৰ ব্ৰহ্মপুত্ৰ নদীৰ পাৰত অৱস্থিত নেক্সট কুৱেশ্যন উইচ ইজ দ্য নেম অফ ইণ্ডিয়ান নেশ্যনেল একুৱাটিক এনিমেল ভাৰতীয় ৰাষ্ট্ৰীয় জলজ প্ৰাণীৰ নাম কি দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ ৰিভাৰ ডলফিন নেক্সট কুৱেশ্যন বদন বৰফুকন ৱাজ দ্য গভৰ্ণৰ অফ ডেছ বদন বৰফুকন ডেছৰ ৰাজ্যপাল আছিল দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি কামৰূপ বদন বৰফুকন কামৰূপৰ ৰাজ্যপাল আছিল নেক্সট কুৱেশ্যন ইন দ্য Allahabad Pilar inscription, Central Assam is mentioned as Allahabad স্তম্ভ শিলালিপি মধ্য অসম উল্লেখ কৰা হৈছে কি নামত উল্লেখ কৰা হৈছে মধ্য অসমক দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি দবকা নেক্সট কুৱেশ্যন দ্য আহোম মৈদামছ আৰ শ্বেপ লাইক আহোম মৈদামবোৰৰ আকৃতি কেনেকুৱা দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি পিৰামিড আহোমৰ মৈদামবোৰৰ আকৃতি পিৰামিডৰ দৰে নেক্সট কুৱেশ্যন হু ইজ দ্য ফাউণ্ডাৰ অফ চুতীয়া কিংডম চুতীয়া বংশৰ প্ৰতিষ্ঠাপক কোন দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ বীৰপাল চুতীয়া বংশৰ প্ৰতিষ্ঠাপক হ'ল বীৰপাল ইন উইচ ষ্টেট অফ ইণ্ডিয়া ভিক্টৰিয়া মেমৰিয়েল ইজ লোকেটেড ভিক্টৰিয়া মেমৰিয়েল ক'ত অৱস্থিত দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি কলকাতা ভিক্টৰিয়া মেমৰিয়েল কলকাতাত অৱস্থিত Which continent has the largest population? কোনখন মহাদেশত জনসংখ্যা সৰ্বাধিক? The correct answer is option A, Asia. এছিয়া মহাদেশত জনসংখ্যা সৰ্বাধিক. Next question. Which one is first Assamese color film? নিম্নলিখিত কোনখন প্ৰথম অসমীয়া ৰঙীন ছবি? The correct answer is option B, ভাইটি. প্ৰথম অসমীয়া ৰঙীন ছবি হৈছে ভাইটি আৰু জয়মতী আৰু ইন্দ্ৰমালতী জয়মতীখন 1935 আৰু ইন্দ্ৰমালতীখন 1939ত প্ৰকাশিত হৈছিল কোনে প্ৰকাশ কৰিছিল জ্যোতিপ্ৰসাদ আগৰৱালাৰ দ্বাৰা আৰু জয়মতীত অভিনয় কৰা অভিনেত্ৰীগৰাকী আছিল আইদেউ সন্দিকৈ থ্যাংক ইউ এভৰিৱান আমাৰ ভিডিঅটো যদি আপোনালোকৰ ভাল লাগিছে প্লিজ লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব আমাৰ ইউটিউব চেনেলটি